যে মই এই পৃথিৱীখনত যে আহিছো কিয় আহিছো নকৰিব 250 টকা ইজ দ্য আৰ্নিং মই দেখোন এই প্ৰব্লেমছবিলাক চল্ভ কৰিব পাৰোঁ আমাৰ বেংককত বিজনেছ আমি ছেট আপ কৰি আহিছোঁ বেংক আমি ডুবাইত কাম কৰিছোঁ উই আৰ গোইং টু বেং ইন টু দিছ ইণ্ডাষ্ট্ৰি একচুৱেলি অ'কে মই যদি এজ এ ইঞ্জিনিয়াৰ মই ইঞ্জিনিয়াৰিং কৰিছোঁ মই ইঞ্জিনিয়াৰে হ'ব লাগিব এইটো কোনো লিখি থোৱা নাই হেল্ল' ভিউৱাৰ্ছ হোৱাটছআপ এণ্ড ৱেলকাম বেক টু মাই চেনেল মোৰ চেনেলৰ প্ৰত্যেকটো ভিডিঅ'ত আপোনালোকৰ সহায় পাই যথেষ্ট ভাল লাগিছে আৰু সেইকাৰণে মই আজি এটা ব্যক্তিগত ভিডিঅ' লৈ পেলাই আপোনালোকৰ মাজলৈ আহিছোঁ আসামিকা টুৰ্ছ এণ্ড ট্ৰেভেলছ যি ছিকিমত বিগত 4 বছৰে এক টুৰ অপাৰেটৰ হিচাপে কাম কৰি আহিছে আৰু তেওঁলোকৰ এটা ফ্ৰেঞ্চাইজি অফিচ বৰ্তমান যোৰহাটত অপেনিং কৰা হৈছে যোৱা 11 জানুৱাৰীত আৰু তালৈ আজি মই আহিছোঁ আৰু আজি মই আপোনাক দেখাম আপাৰ অসমবাসীয়ে কেনেদৰে এই টুৰ্ছ এণ্ড ট্ৰেভেলছৰ ফালৰ পৰা কেনেকৈ লাভান্বিত হ'ব পাৰিব আৰু আজি মোৰ লগত থাকিব সৰজ্যোতি হাজৰিকা আৰু যোগানজিত দত্ত চ' এয়া হৈছে সৌৰভ দা আৰু এয়া হৈছে যোগান দা হেল্ল' থেংক ইউ ছ' মাছ অৰিন্দম সহায়ৰ কাৰণে লাইক ইউ আৰ ছাচ এন এমেজিং লাইক তুমি যিখিনি ভিডিঅ'খিনি বনাই আছা ইটছ ৰিয়েলি আমেজিং বহুতখিনি বহুত ইনফৰ্মেটিভ ভিডিঅ'জ একচুৱেলি মই তোমাৰ ভিডিঅ' বহুত আগৰ পৰাই চাই আহি আছোঁ বহুত আগৰ পৰাই ফ'ল' কৰি আহি আছোঁ এণ্ড মই বিচাৰোঁ যে অসমৰ জনতাই এনেকুৱা অণ্টাৰপ্ৰিনাৰ্ছ এনেকুৱা নতুন নতুন যিবিলাক ইয়ং জেনেৰেশ্যনে যিখিনি ভিডিঅ'জবিলাক ইনফৰ্মেশ্যনছবিলাক তুমি দি আছা সেইখিনি লয় এণ্ড সেইখিনি চাই পেলাই শিকক নতুন বস্তু শিকক এণ্ড বহুতখিনি কৰিব পাৰিবা এণ্ড আমাৰ সদায় ছাপৰ্টিভ হয় ফাৰ্ষ্ট অফ অল থেংক ইউ ছ' মাছ একচুৱেলি তুমি অহাৰ কাৰণে এক্সেক্টলি আজি মই আহিলোঁ আপোনাৰ যিটো যোৰহাট ব্ৰাঞ্চলৈ ইয়ালৈ আহিলোঁ ফাৰ্ষ্ট মই আপোনাৰ ইণ্ট্ৰডাকশ্যন ল'ব বিচাৰোঁ অ'কে থেংক ইউ পোনপ্ৰথমে মাই নেম ইজ সৌৰভজ্যোতি হাজৰিকা এণ্ড মই দেৰগাঁৱৰ পৰা বিলং কৰোঁ এণ্ড এখেত হৈছে যোগান্তজিত দত্ত এখেতো দেৰগাঁৱৰ পৰাই বিলং কৰে দুই আমাৰ দুইজনেৰে ঘৰ ওচৰে ওচৰে আৰু অ'কে এণ্ড লাষ্ট 4 বছৰৰ পৰা মই লাইক 2016ৰ পৰা আমি ছিকিমত আছোঁ এণ্ড চ' বহুতে কুৱেশ্যন কৰি থাকে কোৱালিফিকেশ্যনক লৈ পেলাই যে লাইক টুৰিজিম যেতিয়া যিহেতু মই পঢ়ি কৰি আছোঁ টুৰিজিমত মই বিজনেছ কৰি আছোঁ বা টুৰিজিম ইণ্ডাষ্ট্ৰিত কাম কৰি আছোঁ বহুতে কুৱেশ্যন কৰে যে টুৰিজিম ইণ্ডাষ্ট্ৰিত কাম কৰিবৰ কাৰণে লাইক টুৰিজিম পঢ়িব লাগিব নে বা মই কি পঢ়িছিলোঁ মোৰ কোৱালিফিকেশ্যন কি হয় বাট ক'ব বিচাৰিছোঁ যে মই এজন ইঞ্জিনিয়াৰ হয় মই 2016ত কাজিৰঙা ইউনিভাৰ্চিটিৰ পৰা ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যনত মই বিটেক কৰিছিলোঁ আপুনি ইঞ্জিনিয়ারিং পড়েছিলে কিন্তু বর্তমান কমপ্লিট টুরিজম সেক্টর রিলেটেড হয়ে আছে মানে কমপ্লিট দুপার দুটা ডিফারেন্ট সেক্টর হয় কেনেকে চিন্তা করলে যে ইয়ালে আহিম বলি এইটো একচুৱেলি ইটছ কল পেশ্যন অ'কে প্ৰথম কথা হ'ল মোৰ মই ফুৰি বহুতেই ভাল পাওঁ চ' এটা পেশ্যনক মই প্ৰফেশ্যন কৰিলোঁ অ'কে প্ৰথম সেইটো এণ্ড দ্য নেক্সট থিং ইজ মই একচুৱেলি যেতিয়া মই পাছ কৰিছিলোঁ 2016ত ইঞ্জিনিয়াৰিং পাছ কৰিছিলোঁ তাৰপিছত মই ছিকিমত গৈ পেলাই মই এজ এ অপাৰেশ্যনেল মেনেজাৰ ইন মিনিষ্ট্ৰি অফ ফাইনেন্স এণ্ড এক্সপেণ্ডিচাৰ ডিপাৰ্টমেণ্টত এটা কণ্ট্ৰেকচুৱেল জব মই কৰি আছিলোঁ যিটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা আছিলে সেইটো জব কৰি থাকোঁতে যেতিয়া অসমৰ মানুহবিলাক ছিকিমলৈ যথেষ্টখিনি মানুহ যায় তেতিয়া 2016ৰ কথা আছিলে এণ্ড তেতিয়া মানুহবিলাক যেতিয়া যায় ন মানুহৰ লগত যেতিয়া মই ইণ্টাৰেকশ্যন কৰোঁ এতিয়া চোৱা মই বাহিৰত থাকোঁ বাহিৰত থাকিলে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে হয় ইংলিছ নহ'লে নেপালী নহ'লে হিন্দী অকল সেইকেইটা লেংগুৱেজকে শুনি থাকোঁ চ' যেতিয়া মই মাৰ্কেটলৈ ওলাই যাওঁ তেতিয়া যেতিয়া অসমীয়া মানুহ এজন লগ পাওঁ ন তেতিয়া ভাল লাগে ন তেতিয়া আপোন লাইক পৰায়া দেশ মে আপোনাক কৈ মিল গিয়া চ' তেনেকুৱা এটা ফিল হয় ন বহুত ভাল লাগে চ' যেতিয়া তেনেকুৱা লগ পাওঁ তেতিয়া মনৰ পৰা মানে সেই নিজে উদযাচি যাওঁ মানে ছাপ'জ ৰাস্তাত খোজকাঢ়ি আছোঁ এণ্ড ওচৰেদি মানে অসমীয়া মানুহ এজন পাৰ হৈ গ'ল বা মানুহ এখিনি পাৰ হৈ গৈছে বা লাইক ধৰা বহি বেঞ্চবিলাকত বহি পেলাই কথা পাতি আছে তেতিয়া মানে উদযাচি যাওঁ যে দাদা আপুনি ক'ৰ পৰা অসমৰ পৰা নে মানে তেওঁলোকেও কয় আৰু যে হয় অসমৰ পৰা এণ্ড তেতিয়া বয়স আছিলে ধৰক 23 বছৰ বয়স ত' 23 বছৰ বয়সত মোৰো এটা মাইণ্ড ছেট থাকে না লাষ্ট চৰম নাথাকে আৰু মানে এই গুচি যাওঁ আৰু হাই হেল্ল' কৰিবলৈ গুচি যাওঁ হা চ' তেনেকৈয়ে মানে যেতিয়া ইণ্টাৰেকশ্যন কৰিছিলোঁ তেতিয়া মানুহক সুধিছিলোঁ যিহেতু ছিকিম বহুতেই ধুনীয়া জেগা হয় কেনেকৈনো ষ্টাৰ্ট হ'ল দিছ বিজনেছ একচুৱেলি চ' ছিকিম বহুতেই ধুনীয়া জেগা হয় আৰু তেনেকুৱা জেগাত মানুহে কমপ্লেইন পাব নালাগে মই যেতিয়া সুধোঁ যে কেনেকুৱা লাগিলে ফুৰি মেলি চবেই কয় যে সৌৰভ বহুতেই ধুনীয়া ছিকিমখন সঁচাই বহুতেই ধুনীয়া জেগা হয় বাট প্ৰব্লেমছ কিছুমান আমি ফেচ কৰিছোঁ প্ৰব্লেমছ হৈ গৈছে এটাটোতো অনলাইনৰ থ্ৰুৱেদি যেতিয়া হোটেল এখন বুক কৰি আহে তেতিয়া একচুৱেলি অনলাইনৰ ইমান একো নাছিলেও এতিয়া জাষ্ট ষ্টাৰ্ট হৈছিল সেই ট্ৰেণ্ডিংটো এণ্ড তেতিয়া মানে প্ৰব্লেমছবিলাক কি আহিছিলে যে অনলাইন বুকিং কৰে বাট হোটেলখনৰ লোকেশ্যনটো থাকে 2 কিলোমিটাৰ 3 কিলোমিটাৰ বহুত দূৰত এণ্ড মানে টেক্সি ফেয়াৰ চেয়াৰ মিলাই মেলি ইমানেই বেছি এক্সপেঞ্চেছ হৈ যায় ন লাইক তাতকৈ কম প্ৰাইচত
মানে ওচৰত বহুতখিনি প্ৰপাৰ্টিজ আছে তাত থাকিব পাৰিলে হয় বা কেনেকুৱা হয় যে অনলাইন বুকিং কৰিলে হোটেলৰ কোৱালিটি ভাল নাপালে ৰুম ভাল নাপালে এণ্ড দ্য মষ্ট ইম্পৰ্টেণ্ট ইজ দ্য ট্ৰেন্সপৰ্টেশ্যন ট্ৰেন্সপৰ্টেশ্যনত তাত বহুত প্ৰব্লেমছ আহে লাইক লাইক গাড়ী ভাল নাপায় বা লাইক কমপ্লেইনছ থাকে গাড়ীক লৈ পেলাই চ' এই গোটেইখিনি কমপ্লেইনছবিলাক যেতিয়া মই দেখিলোঁ মই নিজে ফিল কৰিলোঁ দেখোন মই দেখোন এই প্ৰব্লেমছবিলাক ছল্ভ কৰিব পাৰোঁ সেই হেল্প কৰিব খুজিছিলোঁ প্ৰথমতে বিজনেছ হিচাপে যোৱা নাছিলোঁ একচুৱেলি বাহিৰৰ মানুহ অসমৰ মানুহ যেতিয়া আহে তেতিয়া মোৰ নাম্বাৰটো মই দি পঠাওঁ তেওঁলোকক দি পঠাওঁ এণ্ড তেওঁলোকে যেতিয়া লাইক মই কওঁ যে যদি কোনোবা আহে তেনেহ'লে আমাৰ লগত যোগাযোগ কৰিব চ' তেনেকৈয়ে বিজনেছটো ষ্টাৰ্ট হ'ল ইট জাষ্ট বিজনেছ হিচাপে হোৱা নাছিলে একচুৱেলি হেল্প হিচাপে হৈছিলে হেল্প পৰ বস্তুটো কৰি এতিয়া লাষ্টত গৈ পেলাই কমপ্লিটলি মই বিজনেছলৈ ছেট আপ কৰিলোঁ এণ্ড এতিয়া যথেষ্টখিনি কাম কৰি আছোঁ বাই প্ৰফেচনেল একচুৱেলি কমপ্লিটলি মই তাৰপিছত এম বি এ কৰিলোঁ এম বি এ কৰাৰ পিছতো মানে শিকি মেলি গোটেই বস্তুখিনি তাৰপিছত ছেট আপ কৰিছিলোঁ বিজনেছটো গতিকে এটা এমাজিং ষ্টৰী তেওঁ ফাৰ্ষ্ট ফাৰ্ষ্ট ইঞ্জিনিয়ারিং কৰিলে তাৰপৰা আপোনাৰ যিটো টুৰিজিম চেক্টৰলৈ গুচি গ'ল এম বি এ কৰিলে আৰু হেল্প কৰিবলৈ গৈ পেলাই এট লাষ্ট তেওঁলোকে টুৰিজিম চেক্টৰত প্ৰফেচনেলি গুচি আহিলে আৰু আসামিকা টুৰ্ছ এণ্ড ট্ৰেভেলছৰ নামটো মই বহুত দিনৰ পৰা শুনি আহিছোঁ আৰু ফেচবুকৰ পেজো মই অলৰেডি লাইক কৰি থোৱা আছে আৰু আপোনালোকৰ যিখিনি টুৰিজিমৰ ফালৰ পৰা যিখিনি পেকেজ বা ছাৰ্ভিচ দিয়ে সেই কেনেকুৱা ধৰণৰ একচুৱেলি আমাৰ সাধাৰণ জনতাৰ কাৰণে যথেষ্টখিনি আমি ছাৰ্ভিচেছ লৈছোঁ নতুনকৈ লাইক যোগান্ত দায়ে কমপ্লিটলি যোৰহাটত বহি পেলাই আমাৰ লাইক আপাৰ আসাম হৈ গৈছে বা কমপ্লিট আসামৰ যিখিনি কাৰৰ পৰা ষ্টাৰ্ট কৰি পেলাই গোটেই বস্তুখিনি কাৰ ৰেণ্টেল হয় চ' সেই গোটেই বস্তুখিনি যোগান্ত দায়ে চাব প্লাছ আপোনালোকে ইয়াত যদি আহে তেনেহ'লে ইণ্টাৰনেশ্যনেল প্লাছ ডমেষ্টিক লাষ্ট আমি বিগত 4 বছৰৰ পৰা ছিকিম দাৰ্জিলিং এণ্ড ভূটানত আমি কাম কৰি আছিলোঁ বাট এতিয়া আমি অকল ছিকিম দাৰ্জিলিং এণ্ড ভূটানতে ৰৈ থকা নাই আমি আৰু আগবাঢ়িছোঁ লাষ্ট 2020ত মই বেংককৰ পৰা বেংককত বিজনেছ আমি ছেট আপ কৰি আহিছোঁ বেংককত তেনেকৈ কাম কৰি আহিছোঁ তাৰপিছত আমি ডুবাইত আমাৰ কাম হৈ আছে অলৰেডি আমি ডুবাইত কাম কৰিছোঁ ছিংগাপুৰৰ ফালে আমাৰ কথা পাতিছিলোঁ বাট তাৰপিছত ক'ভিডৰ কাৰণে গোটেই বস্তুখিনি ৰখি গ'ল বাট যেতিয়া ছিংগাপুৰ খুলিব অট'মেটিকেলি ছিংগাপুৰৰ টুৰিজিমো আমাৰ লগত আমাৰ গোটেই টাই আপ হৈ আছে নেক্সট কাশ্মীৰ অলৰেডি আমি বহুতখিনি মানুহক কাশ্মীৰৰ ফালে ফুৰাইছোঁ গোৱা অলৰেডি ৰিচেণ্টলি ডিচেম্বৰৰ মই 9 তাৰিখে মই গোৱা গৈ পেলাই আহি পাইছোঁহি চ' তেনেকৈ মানে আমি অলপ বেলেগ বেলেগ লোকেশ্যনতো আমি কাম কৰি আছোঁ লাইক নট অনলি ইন ছিকিম দাৰ্জিলিং এণ্ড ভূটান যদি কোনোবা বাহিৰৰ পৰা যদি আপোনাৰ কোনোবা চিনাকি বাহিৰৰ পৰা যদি অসমলৈ ফুৰিব আহিছে তেনেহ'লে আমি অসমত মই এতিয়া ৰিচেণ্টলি লাষ্ট এমাহৰ পৰা মই অসমত আছোঁ চ' অসমৰ বেলেগ বেলেগ লোকেশ্যনত আমি নিজে ভিজিট কৰি আছোঁ আজিও আমি বহুতখিনি প্লেচেছ মই ভিজিট কৰি আহিছোঁ বহুতখিনি ৰিজৰ্টছৰ লগত কথা পাতি আহিছোঁ চ' সুবিধা বহুত আছে ছাৰ্ভিচক লৈ পেলাই এই ইণ্ডাষ্ট্ৰিটো ছাৰ্ভিচ অৰিয়েণ্টেড ইণ্ডাষ্ট্ৰি নহয় জানো চ' আমি ট্ৰাই কৰি আছোঁ একদম কমপ্লিটলি এটা প্ৰফেচনেল যিটো ৱেট এটা যাব লাগে চ' যিহেতু মই বাহিৰত বহুতখিনি প্ৰফেচনেলিজিম দেখি আহিছোঁ চ' মই সেইখিনি বস্তুকে অসমত এপ্লাই কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু একচুৱেলি মানে অসমত আপোনাৰ টুৰিজিম চেক্টৰত বহুতখিনি স্ক'প আছে এক্সেক্টলি ইমানখিনি জেগা আছে কৰিবৰ কাৰণে আৰু আনৰিস্কভাৰ্ড জেগাও বহুতখিনি আছে এক্সেক্টলি চ' সেইটোতো হয় অসমখন বহুতেই ধুনীয়া হয় এণ্ড মানুহে বিচাৰে অসমত আহি থাকিবৰ কাৰণে বাট ইয়াত ইম্প্ৰুভমেণ্টছ বহুত দৰকাৰ হৈ আছে মানুহৰ মাইণ্ডছেটটো টুৰিজিমলৈ কনভাৰ্ট হ'বগৈ লাগিব যে লাইক কেনেকৈ বি প্ৰফেচনেল বুলি যিটো কয় ন চ' সেই প্ৰফেচনেলিজিমটো যেতিয়া আহিব তেতিয়া অট'মেটিকেলি টুৰিজিম চেক্টৰটো বাঢ়িব এণ্ড বহুতো স্ক'প আছে অসম ইজ চামথিং ডিফাৰেণ্ট একচুৱেলি আৰু লাষ্ট যেতিয়া মই আপোনাৰ কলকাতা গৈছিলোঁ ইয়াৰ পৰা স্কুটি লৈ পেলাই তাত যেতিয়া মই কৈছোঁ যে মই কলকাতা ফুৰিব আহিছোঁ মোক মানে মানুহ এজনী লগ পাই পেলাই কৰে আপুনি অসম আহি পেলাই কলকাতা ফুৰিবলৈ আহিছে এক্সেক্টলি ইভেন মোৰ লগতো বহুতে কয় লাইক সৌৰভ লাইক ছিকিম ফুৰিলোঁ এতিয়া নেক্সটোতো অসমে যাব বোলো অ'কে ইয়াছ ইউৰ মষ্ট ৱেলকাম একচুৱেলি চ' লাইক বহুত টুৰিষ্টৰ মুখত একচুৱেলি অসমৰ এতিয়া নাম এণ্ড যথেষ্টখিনি বাহিৰৰ আমাৰ যিবিলাক মানুহ তেওঁলোকে অসম আহিব বিচাৰি আছে চ' এটা মোটো লৈ পেলাই আহিছোঁ অসমলৈ যে লাইক লেটছ চি আৰু কি কি আমি কাম কৰিব পাৰোঁ আৰু কি কি ডেভেলপমেণ্টত কাম কৰিব পাৰোঁ আৰু কেনেকৈ প্ৰমোশ্যন দ্য মষ্ট ইম্পৰ্টেণ্ট আমি প্ৰমোশ্যন আৰু কিমানটো লেভেলতলৈ লৈ লৈ যাব পাৰোঁ চ' সেইখিনি চেষ্টা কৰি আছোঁ প্ৰথম হৈ গৈছে আমাৰ ছাৰ্ভিচত আহিব ইণ্টাৰনেশ্যনেল এণ্ড ডমেষ্টিক ট্ৰিপছ হৈ গৈছে যদি আপোনালোকে ফ্লাইটছ এণ্ড ট্ৰেইনৰ টিকেট কৰিব বিচাৰে ইটছ ন' ইছ্যুজ আমি কৰি দিব পাৰোঁ তাৰ কাৰণেও বহুতখিনি বেনিফিটছ আছে অ'কে বাট সেইখিনি আমাৰ ছেকেণ্ডেৰী ৱৰ্কছত আহি যায় মানে আমি একদম প্ৰাইমেৰিলি পেকেজত কাম কৰোঁ হুইচ ইজ লাইক মানে বেলেগ টুৰ অপাৰেটৰে কি কৰে চব কৰে বাট আমি একদম ফ'কাছ লাইক উই আৰ পেকেজ টুৰ্ছ একচুৱেলি কমপ্লিট এটা পেকেজ
পেকেজ আপোনাৰ এটা ৰুট প্লেন এটা পেকেজ বনোৱা মানে ইটছ নট এ ইজি থিং বিকজ আপোনাৰ হোটেলছৰ পৰা ষ্টাৰ্ট কৰি পেলাই গাড়ীৰ পৰা ষ্টাৰ্ট কৰি পেলাই আপোনাৰ ট্ৰিপৰ প্লেনিঙৰলৈকে আপুনি ছাপ'জ এটা জেগালৈ গৈছে আপুনি যদি এনি টাইম লৰা ঢপৰাকে ধৰি ঘূৰিয়ে থাকিব লগা হয় আপোনাৰ দেহাটোৰোতো কথা এটা আহি যায় মানে কিন্তু ভালকৈ মেনেজমেণ্ট কৰিব নোৱাৰিব চ' এটা ট্ৰিপ প্লেন কৰাটো ইজ নট এ ইজি থিং একচুৱেলি কাৰণ চাওক আজি আপুনি ফুৰিবলৈ গৈছে বেলেগ এটা জেগালৈ আপুনি কিমান টাইম গাড়ীত জাৰ্ণি হ'ব কিমান টাইম চাইট চিন হ'ব জাৰ্ণিটো কেনেকুৱা হ'ব হেক্টিক হ'বনে নে নৰ্মেল ৰিলেক্সেশ্যন হ'ব চ' এই গোটেই বস্তুখিনি ফেক্টছবিলাক থাকে ফেক্টছ এণ্ড এইবিলাক ফিগাৰ্ছবিলাক চাই পেলাইহে আমি এটা আইটেনেৰি প্ৰভাইড কৰোঁ এটা ট্যুৰ প্ৰভাইড কৰোঁ এণ্ড তাৰপিছত গৈ পেলাই সেইটো এটা পেকেজলৈ কনভাৰ্ট হয় চ' উই আৰ মেইন ফ'কাছ ইন টু দিছ থিংছ আৰু আপকামিং বহুতেই আহি আছে আমি লাৰ্ণিংছ এণ্ড ডেভেলপমেণ্টতো আমি কাম কৰি আহিছোঁ এইটো এটা ইটছ এ চিক্ৰেট থিং একচুৱেলি আসামিকাৰ ফালৰ পৰা এণ্ড এই চিক্ৰেটটো অৰিন্দমৰ যোগেদি মই আপোনালোকক ক'ব বিচাৰিছোঁ যে আমি আপোনালোকে যদি টুৰিজম ছেক্টৰত বা হোটেল ইণ্ডাষ্ট্ৰী যদি কিবা শিকিম বুলি ভাবিছে বা কিবা আগবাঢ়িম বুলি ভাবিছে বা এইটো ছেক্টৰত অকণমান আৰু অকণমান নলেজ গেইন কৰিম বুলি ভাবিছে তাৰ কাৰণে আসামিকাই আপোনালোকলৈ লৈ আহিছে এটা লাৰ্ণিং এণ্ড ডেভেলপমেণ্টৰ এটা ছেকশ্যন চ' সেইটো এটা ডিফাৰেণ্ট পাৰ্ট হয় এণ্ড ইট ইজ এ বিগ এনাউন্সমেণ্ট ফ্ৰম আসামিকা যে আজি আমি সেইটো ৰিভিল কৰিছোঁ এতিয়ালৈকে আমি ৰিভিলো কৰা নাছিলোঁ এতিয়ালৈকে চ' ফ্ৰম অৰিন্দমছ ব্লগ একচুৱেলি আপোনালোকে সেইটো দেখা পাব এইটো বস্তু এণ্ড দ্য নেক্সট থিং ইজ লাইক কাৰ ৰেণ্টেলছ obviously we are going to bang into this industry actually okay so jugando dae gute company jabo like gute car rentals or jima khini ase jodi apnalokor dorkar hoise tena hole we have all these connections okay and the next thing is resorts and hotels ke khini etia eneko hoye je hotel ekhon to mo online book koribo paru noy janu yes apni hotel ekhon online book koribo paribo but online book koraro offline book korar majot difference eta thake ami jeta ekhon hotel dim no hoy ekhon hotel moi ami visit kori ahoge eneko personally moi visit kori ahu sai ahu tat ki ki factors sam je tar washroom or pra start kori pele bed or pra start kori pele gute jekhini staff o lage he staff khini bhal hoy ne nahoy ekhon hotel to apni online pai jabo but tat hoy gol service সেই ছাৰ্ভিচ সেই এক্সপিৰিয়েঞ্চটো দিব পাৰিছে নে নাই চ' সেই সিমানখিনিলৈকে আমি চাই পেলাইহে আমি হোটেল এখন ছিলেক্ট কৰি পেলাই কাৰোবাক দিওঁ এণ্ড কেতিয়াবা বোলে বহুত এনেকুৱা এটা এক্সেপশ্যনেল কেচেছ য'ত হোটেলছৰ এভেইলেবিলিটিয়ে নাই তাত আমি আৰু উপায় নাই তাত উপায় নাথাকে তাত আমি দিব লগা হয় বাট ৱেন ইট কামছ টু লাইক আপোনালোকে যদি প্ৰি বুকিং কৰিছে ছাপ'জ এমাহৰ আগত বুকিং কৰিছে এসপ্তাহৰ মিনিমাম এসপ্তাহ আমি সময় লওঁ এখন হোটেল বুকিং কৰা বা যিকোনো এটা পেকেজত কাম কৰিবৰ কাৰণে এনেকুৱা হ'ব নালাগে যে কাইলৈ যাম আমাক আজি এখন হোটেল লাগে তেতিয়া ইট ইজ নট পচিবল একচুৱেলি স্পেচিয়েলি ছিজন টাইমত আপোনালোকৰ ধৰক খ্ৰীষ্টমাছ হৈ গৈছে নিউ ইয়েৰ হৈ গৈছে এইবিলাক টাইমতো পচিবলে নহয় এতিয়াও ৰিচেণ্টলি দেখিছে আপোনালোকে যে কাজিৰঙাতে আমাৰ কিমান চ'ল্ড আউট ইভেন নট অনলি ইন কাজিৰঙা ইন ছিকিম অলছ' মানুহ ইয়াৰ পৰা যায় তাত গৈ পেলাই চ'ল্ড আউট হৈ থাকে চব হোটেলছ তো তেনেকে নহয় একচুৱেলি অকণমান প্ৰি বুক কৰি পেলাই যাব লাগে আগৰ ছিষ্টেম নাই আৰু এক্সেক্টলি উইদাউট প্লেন একচুৱেলি গৈ লাভ নাই বিকজ প্ৰব্লেমছবিলাক কোনে ফেচ কৰিব আপুনি ফেচ কৰিব আপোনাৰ ফেমিলিয়ে ফেচ কৰিব চ' আপুনি আৰু আপোনাৰ ফেমিলিয়ে যাতে প্ৰব্লেম ফেচ কৰিব নালাগে তাৰ কাৰণে আমি আছোঁ এণ্ড আমি ইয়াত বহি আছোঁ এণ্ড উই আৰ দ্য এক্সপাৰ্ট ইন টু দিছ ইণ্ডাষ্ট্ৰী কিয় বিকজ আমাৰ কামেই এইটো আপোনালোকৰ কাম বেলেগ আপোনালোকে বেলেগৰ কামটো আপোনালোকৰ কামটো মই কৰিব নাযাওঁ অ'কে বিকজ উই আৰ ইনটু exactly exactly so he headaches khini lobo dorkar nai he headaches khini ami lobo okay so this is all about actually ami khini kori aso etia guest service loi pele and aru eta most important is like is a one day suppose apunalokor like হেক্টিক শ্বেডিউল হৈ আছে আপোনালোকৰ চাৰিদিন সময় নাই পাঁচদিন সময় নাই যাব কাৰণে ক'ৰবাত যাব কাৰণে আপোনাৰ নৰ্মেলি এটা ট্ৰিপ বুলি কৈ দিলে কি হয় চাৰিদিন পাঁচদিন সময় লাগে হয়নে বাট আমি এনেকুৱা প্লেনিং কৰি আছোঁ য'ত এদিনত মানুহে গৈ পেলাই ধুনীয়াকৈ এটা ৰিলেক্সেশ্যন এটা ফুল ৰিলেক্স হৈ পেলাই আকৌ আহিব পাৰে চ' তেনেকুৱা কিছুমান ট্ৰিপছ সেইবিলাকো আমি অৰ্গেনাইজ কৰোঁ প্লাছ আপুনি যদি যদি ভিডিঅ' চাই আছে ইফ ইউ আৰ ফ্ৰম এ কৰ্পৰেট বেকগ্ৰাউণ্ড যদি আপোনাৰ কিবা বিজনেছ আছে এণ্ড আপোনালোকে যদি ষ্টাফক লৈ পেলাই যদি ক'ৰবাত যাব বিচাৰিছে তাৰ কাৰণেও আপোনালোকে আমাৰ লগত কনচাল্ট কৰিব পাৰিব যদি স্কুলৰ পৰা কোনোবাই যদি ভিডিঅ'টো চাই আছে তেনেহ'লে এক্সকাৰ্ছনখিনি আমি লৈ গৈ আছোঁ আমাৰ প্ৰিভিয়াছ যদি আপুনি ফেচবুক পেজত যায় বা বেলেগ বেলেগ ভিডিঅ'ত চায় তেতিয়া দেখা পাব যে আমি বহুতখিনি এক্সকাৰ্ছনছ কৰিছোঁ অলৰেডি আমি লাইক
ধৰক আপোনাৰ কানৈ কলেজৰ পৰা ষ্টাৰ্ট কৰি পেলাই ডিব্ৰুগড়ৰ কানৈ কলেজৰ পৰা ষ্টাৰ্ট কৰি পেলাই আমি ডি আৰ কলেজলৈকে ইভেন ধেমাজি কলেজ মাজুলী কলেজ চ' এইবিলাকৰ বহুতখিনি কলেজত আমি অলৰেডি কাম কৰিছোঁ অ'কে চ' তেওঁলোকক আমি ছাৰ্ভিচ দিছোঁ এনেকুৱা নহয় চ' তেওঁলোকেও লাইক আপোনালোকে যদি সেই গ্ৰুপ টুৰত যদি যাব বিচাৰিছে তেনেহ'লে সেইখিনিও আমাৰ থ্ৰুয়েদি আপোনালোকে সুবিধা পাব গতিকে এইটো এটা যথেষ্ট ইণ্টাৰেষ্টিং ষ্টৰী কিন্তু এইখিনিতে মই আপোনাৰ কাৰণে আৰু এটা কুৱেশ্যন লৈ আহিছোঁ হোৱাই আছামিকা কাৰণ অলৰেডি মাৰ্কেটততো বহুত এনেকুৱা ধৰণৰ কোম্পানী আছে যে আছামিকাৰ লগত আৰু সেইকেইটাৰ কোম্পানীৰ লগত ডিফাৰেঞ্চটো কি এক্সেক্টলি চ' অবভিয়াছলি আপুনি টুৰিজম চেক্টৰত এতিয়ালৈকে অজস্ৰ কোম্পানীজ আছে একচুৱেলি ধৰক টুৰ্ছ এণ্ড ট্ৰেভেলছ বুলি ক'লে আপোনালোকে মানে লাইন লাগি থাকে হয়নে লাইন লাগি আছে টুৰ্ছ এণ্ড ট্ৰেভেলছৰ বাট দ্য থিং ইজ আমাৰ মাজৰ কিছুমান কোৱালিটিজ মই যিখিনি কওঁ এটা হৈ গৈছে তিনিটা ফেক্টৰ মই তিনিটা ফেক্টৰৰ কথা ক'ম এটা হৈ গৈছে কোৱালিটি এনেকুৱা এটা কোৱালিটি দিম যিটো আপুনি এফৰ্ড কৰিব পাৰিব দ্য ছেকেণ্ড ওৱান ইজ এফৰ্ডেবিলিটি কোৱালিটি এফৰ্ডেবিলিটি এণ্ড দ্য মোষ্ট ইম্পৰ্টেণ্ট ইজ ট্ৰাষ্ট আপোনালোকে আমাক ট্ৰাষ্ট কৰিব পাৰে লাইক এনেকুৱা নহয় যে আপুনি মোক পইচাটো দিলে মই আপোনাৰ আপুনি ক'ৰবাত গুচি গ'ল তাৰপিছত আপুনি মোক ফোন কৰি আছে এণ্ড মই আপোনাৰ ফোনটো ৰিজেক্ট কৰি আছোঁ বা ৰিচিভ নকৰোঁ আজিলৈকে তেনেকুৱা হোৱা নাই যদি কিবা ভুল হৈছে তেওঁ বুলিও আমি চৰি কৈছোঁ যদি কিবা প্ৰব্লেম ফেচ কৰিছে আমি ইমিডিয়েটলি ছল্ভ কৰিছোঁ এণ্ড আমি সদায় কওঁ যে উই আৰ জাষ্ট ওৱান কল এৱে ফ্ৰম ইউ গাইজ আমাক জাষ্ট এবাৰ ফোন কৰক যদি কোনোবাই প্ৰব্লেমত ফেচ কৰিছে ক'ৰবাত আমাৰ থ্ৰুয়েদি ট্ৰিপত গুচি গৈছে তাৰপিছত যদি কিবা প্ৰব্লেম ফেচ কৰিছে আমাক ফোন কৰক ইমিডিয়েটলি যদি প্ৰব্লেম ছল্ভ নহয় তেনেহ'লে আছামিকাই বিজনেছ কৰা বাদ দি দিব এইটো গেৰেণ্টি আছে এইটো ইমান বছৰৰ গেৰেণ্টি এইটো মানে এণ্ড এইটো গেৰেণ্টি কোনো দিব নোৱাৰিব আই গেছ ইমান এটা ধুনীয়া লেভেলত তেওঁ কথাটো কৰিছে কাৰণ যদি তেওঁলোকে আপোনাক ছাৰ্ভিচ দিব নোৱাৰে তেওঁলোকে বিজনেছে বন্ধ কৰি দিব আৰু অলৰেডি মই তেওঁলোকৰ যদি ফেচবুক পেজ চাইছোঁ বা আৰু গুগলতো মেপৰ যিখিনি পেজত যিখিনি ৰিভিউ চাইছোঁ যথেষ্ট ভাল আৰু কাষ্টমাৰে যথেষ্ট সমাধান লাভ কৰিছে যিখিনি ৰিভিউ যথেষ্ট ভাল ভাল দিছে গতিকে মই কোৱা নাই কাষ্টমাৰে ৰিভিউ দিছে এইটো আৰু তেওঁলোকে মোক মুখেৰেও যিখিনি কথা ক'লে বা নিজৰ কোম্পানীৰ কথা কৈছে গতিকে তেওঁৰ মুখে আমি শুনি পেলাই মই আছামিকালৈ আহিবলৈ পোৱা নাই আপুনি এবাৰ গৈ পেলাই নিজে পাৰ্চনেলি চাওক যে যিখিনি মেপৰ বা ফেচবুকৰ যিখিনি ৰেছপন্স আছে কাষ্টমাৰ সেইখিনি চাই পেলাই তেওঁলোকক কণ্টেক্ট কৰক অ'কে থেংক ইউ ছ' মাছ এণ্ড এনিথিং এল্ছ ইউ ৱান্ট টু লাষ্ট আৰু এটা কুৱেশ্যন মোৰ আছে যে ইমানখিনি মানুহ পেলাই আপুনি আগবাঢ়ি গুচি গ'ল আমাৰ যিখিনি ইয়ং যুৱ প্ৰজন্ম আছে তেওঁলোকৰ কাৰণে কিবা মেছেজ দিব নেকি ইয়েছ ইয়ং এণ্টাৰপ্ৰেনাৰ্ছ বা ইয়ং ল'ৰা ছোৱালীখিনিৰ কাৰণে এটাই ক'ব বিচাৰোঁ যে পঢ়া শুনা ইটছ অ'কে ন' ইছ্যুজ আমি এটা প্ৰব্লেম ফেচ কৰোঁ লাইক যিকোনো কামত আমি গুচি যাওঁ যিকোনো কামত মানে চাপ'জ মই যিটো পঢ়িলোঁ মই সেইটো লাইনতো যাব লাগিব সেইটো কোনো মানে নাথাকে মই যদি এজ এ ইঞ্জিনিয়াৰ মই ইঞ্জিনিয়াৰিং কৰিছোঁ মই ইঞ্জিনিয়াৰে হ'ব লাগিব সেইটো কোনো লিখি থোৱা নাই বা সেইটো কোনো হ'ব দৰকাৰ নাই যিটো কাম আপুনি ভাল কৰে চ' ইটছ এণ্ড এভৰি পাৰ্চন ইজ ডিফাৰেণ্ট এণ্ড চবকে ভগৱানে যদি বনাইছে কিবা এটা কামৰ কাৰণে বনাইছে এণ্ড নিজক জনাটো বহুত ডাঙৰ কথা মানে বহুতৰ প্ৰব্লেম হৈ যায় যে মই নিজকে বুজিয়ে নাপালোঁ হয়নে নিজে কোনটো ষ্ট্ৰং দ্য মোষ্ট ইম্পৰ্টেণ্ট নিজক কুৱেশ্যন কৰা নিজক বিচাৰি উলিওৱা একচুৱেলি মই সেইটোৱে ক'ব বিচাৰিছোঁ যে নিজক বিচাৰি উলিওৱা আজি মই যিটো প্ৰফেশ্যনত কাম কৰি আছোঁ মই বেলেগ এটা প্ৰফেশ্যনত মই কাম কৰিব নোৱাৰোঁ বিকজ আই এম ইন টু দিছ ছেক্টৰ এণ্ড মই এইটো এক প্ৰফেশ্যনতে মই এক্সপাৰ্ট হয় মই নিজকে এক্সপাৰ্ট বুলি ক'ম বিকজ মই এইটো প্ৰফেশ্যনৰ মানুহ হয় হাঁ ছাৰ্ভিচ ইণ্ডাষ্ট্ৰি হস্পিটেলিটি সেইটো কি হয় সেইটো মোৰ ভিতৰত আছে একচুৱেলি কি হয় দ্য নেক্সট থিং ইজ চবেই একেটা কামেই কৰিব নোৱাৰে এতিয়া মোক দেখি পেলাই যদি দহটাই যদি মোৰ কামটো কৰিব আহে তেনেহ'লে তেওঁলোক ফেইল হৈ যাব বেলেগক দেখি পেলাই কাম নকৰিব নিজৰ ষ্ট্ৰেংথ দ্য মোষ্ট ইম্পৰ্টেণ্ট ইজ নিজৰ ষ্ট্ৰেংথ আৰু উইকনেছ দুইটা জানিব লাগিব আজি মোৰো কিছুমান উইকনেছ আছে মোৰো কিছুমান ষ্ট্ৰেংথ আছে চ' সেই ষ্ট্ৰেংথ এণ্ড উইকনেছখিনি নিজৰ বিচাৰি উলিয়াব লাগিব আৰু নিজে উলিয়াব লাগিব সেইখিনি কোনোবা বেলেগে কৈ দিব নোৱাৰে নিজে ভাবিব লাগিব মই বিশ্বাস নকৰিবা মই 24 বছৰৰ বয়সলৈকে নিজক কুৱেশ্যন কৰি থাকিলোঁ যে মই এই পৃথিৱীখনত যে আহিছোঁ কিয় আহিছোঁ সেই কুৱেশ্যনটো ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে অকল মগজত এইটোৱে খেলাই থাকে যে মই যে চাপ'জ মই যেতিয়া চাকৰি কৰি আছিলোঁ মই তেতিয়াও কুৱেশ্যন সোধোঁ যে মই কৰি আছোঁ হয় চাকৰি বাট মই সুখী হয়নে মোৰ ইনাৰ ছেটিছফেকশ্যন চ' যিটো কাম কৰি পেলাই আপুনি ভাল পায় যিটো কাম কৰি পেলাই এটা ইনাৰ ছেটিছফাই কৰা হয় নহয় সেইটো কাম কৰা আৰু আই গেছ যুগান্ত দাই সেইদিনাখন মোক এটা বৰ ধুনীয়া কথা কৈছিলে যে মাটি খান্দি থাকিব পানী নোহোৱালৈকে পানী নোলোৱালৈকে মাটি খান্দি থাকিব লাগে কাৰণ পানী ওলাবই ওলাব আপোনালোকে এখন একেটা মিমছ দেখিছে চাগে এটা মানুহে একদম হেৰি লাইক খঞ্জৰ এখন লৈ পেলাই এনেকৈ খান্দি থাকে এফালে হীৰা থাকে
দিছ ইজ দ্য ষ্টৰী এণ্ড সেইটো সঁচা হয় আমাৰ লাইফতো ঠিকে হয় আমি প্ৰথমতে ছাকচেছ নাপাওঁ আজি মই ছাকচেছ হ'বই মই যেতিয়া কাম কৰিছিলোঁ বিশ্বাস নকৰিব 250 টকা ইজ দ্য আৰ্নিং 250 টকাৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ আজি এটা অফিচত বহি আছোঁ চ' গ্ৰোথটো একেদিনাই নাপাব আজি কষ্ট কৰি আছোঁ আজি লকডাউনৰ সময় বুলি ধৰক টুৰিজিম ছেক্টৰ ক্লজ হৈ আছে বাট আমি বহি থকা নাই আমি কাম কৰি আছোঁ আমি প্লেনিংছ কৰি আছোঁ চ' দিছ ইজ হোৱাট একচুৱেলি আমি আজি ঘটা নাই বাট এদিন নাই এদিনটোতো ছাকচেছ হ'ম এদিন নাই এদিনটোতো সেইটো লেভেল পামগৈ চ' সেইটো কাৰণে এটাই মেছেজ থাকিলে হাৰ নামানিবা এণ্ড কেতিয়াও মানে নিজৰ ষ্ট্ৰেংথটো বিচাৰি উলিয়া নিজৰ ষ্ট্ৰেংথটো যেতিয়া বিচাৰি উলিয়াব হি ইজ দ্য এক্সপাৰ্ট ইন দিছ ফিল্ড অনলি গতিকে যথেষ্ট ভাল লাগিলে আৰু মই যিমানখিনি সম্ভৱ তেওঁলোকৰ ষ্টৰিটো মোৰ বিয়াসকলক দেখাবলৈ চেষ্টা কৰিলোঁ আৰু যদি আপুনি ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু তেওঁলোকৰ নিউজটো শ্বেয়াৰ কৰি দিব যাতে আসামিকা টুৰ এণ্ড ট্ৰেভেলছ আগুৱাই গুচি যায় গতিকে ইমানখিনি আছিলে আজিৰ ভিডিঅ'ত নতুন এটা ভিডিঅ' পুনৰ লগ পোৱাৰ আজিলৈ বাই বাই জয় অসম #ব্ৰগড থেংক ইউ বাই